অসম গণ পৰিষদৰ সভাপতিৰ কালি এষাৰ বক্তব্য খালি মই অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে তেখেতৰ পৰা অসমৰ ৰাইজক স্পষ্টীকৰণ দিয়াটো বিচাৰিছোঁ। তেখেতে কালি কৈছে নিৰ্বাচন আয়োগক লগ ধৰি ঘূৰি আহি যে NRCত আমি কি পালোঁ সকলোৱে দেখিলোঁ। সদৌ অসম ছাত্ৰ সন্থাই NRCৰ ড্ৰাফ্ট ওলোৱাৰ দিনাখন আছুৰ মুখ্য কাৰ্যালয়ত বুনিয়া লাডু খোৱা আমি সকলোৱে দেখিছিলোঁ। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে সদনৰ মজিয়াত, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া সদনৰ মজিয়াত ধুন ধুনকৈ বিদেশী নিকালা বুলি কোৱা বাক্য আমি কোনো পাহৰা নাই। কিন্তু কালি অতুল বৰা ডাঙৰীয়াই কৈছে ইলেকশ্যন কমিশ্যনৰ মিটিঙৰ পিছত যে NRCত কি পালোঁ আমি সকলোৱে গম পালোঁ। আমি গম পোৱা নাই, তেখেতে যদি গম পাইছে, আমি এতিয়ালৈকে গম নাপাওঁ। মোৰ বিশ্বাস আপোনালোকেও গম নাপায়, অসমৰ সংবাদ মাধ্যমেও গম নাপায় যে ড্ৰাফ্টৰ পৰা বহিভূত 19 লাখ মানুহৰ সম্পৰ্কত চূড়ান্ত স্থিতিটো কি আমি গম নাপাওঁ। অসম গণ পৰিষদৰ সভাপতিৰ কালি এষাৰ বক্তব্য খালি মই অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে তেখেতৰ পৰা অসমৰ ৰাইজক স্পষ্টীকৰণ দিয়াটো বিচাৰিছোঁ। তেখেতে কালি কৈছে নিৰ্বাচন আয়োগক লগ ধৰি ঘূৰি আহি যে NRCত আমি কি পালোঁ সকলোৱে দেখিলোঁ। সদৌ অসম ছাত্ৰ সন্থাই NRCৰ ড্ৰাফ্ট ওলোৱাৰ দিনাখন আছুৰ মুখ্য কাৰ্যালয়ত বুনিয়া লাডু খোৱা আমি সকলোৱে দেখিছিলোঁ। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে সদনৰ মজিয়াত, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া সদনৰ মজিয়াত ধুন ধুনকৈ বিদেশী নিকালা বুলি কোৱা বাক্য আমি কোনো পাহৰা নাই। কিন্তু কালি অতুল বৰা ডাঙৰীয়াই কৈছে ইলেকশ্যন কমিশ্যনৰ মিটিঙৰ পিছত যে NRCত কি পালোঁ আমি সকলোৱে গম পালোঁ। আমি গম পোৱা নাই, তেখেতে যদি গম পাইছে, আমি এতিয়ালৈকে গম নাপাওঁ। মোৰ বিশ্বাস আপোনালোকেও গম নাপায়, অসমৰ সংবাদ মাধ্যমেও গম নাপায় যে ড্ৰাফ্টৰ পৰা বহিভূত 19 লাখ মানুহৰ সম্পৰ্কত চূড়ান্ত স্থিতিটো কি আমি গম নাপাওঁ। অসম গণ পৰিষদৰ সভাপতিৰ কালি এষাৰ বক্তব্য খালি মই অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে তেখেতৰ পৰা অসমৰ ৰাইজক স্পষ্টীকৰণ দিয়াটো বিচাৰিছোঁ। তেখেতে কালি কৈছে নিৰ্বাচন আয়োগক লগ ধৰি ঘূৰি আহি যে NRCত আমি কি পালোঁ সকলোৱে দেখিলোঁ। সদৌ অসম ছাত্ৰ সন্থাই NRCৰ ড্ৰাফ্ট ওলোৱাৰ দিনাখন আছুৰ মুখ্য কাৰ্যালয়ত বুনিয়া লাডু খোৱা আমি সকলোৱে দেখিছিলোঁ। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে সদনৰ মজিয়াত, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া সদনৰ মজিয়াত ধুন ধুনকৈ বিদেশী নিকালা বুলি কোৱা বাক্য আমি কোনো পাহৰা নাই। কিন্তু কালি অতুল বৰা ডাঙৰীয়াই কৈছে ইলেকশ্যন কমিশ্যনৰ মিটিঙৰ পিছত যে NRCত কি পালোঁ আমি সকলোৱে গম পালোঁ। আমি গম পোৱা নাই, তেখেতে যদি গম পাইছে, আমি এতিয়ালৈকে গম নাপাওঁ। মোৰ বিশ্বাস আপোনালোকেও গম নাপায়, অসমৰ সংবাদ মাধ্যমেও গম নাপায় যে ড্ৰাফ্টৰ পৰা বহিভূত 19 লাখ মানুহৰ সম্পৰ্কত চূড়ান্ত স্থিতিটো কি আমি গম নাপাওঁ।